নমস্কাৰ বন্ধু বান্ধৱীসকল পি এম কেচৰ প্ৰতিগৰাকী হিতাধিকাৰী কেনেকুৱাকৈ আপোনাৰ আইডি নম্বৰটো ওলিয়াই ল'ব যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো নাজানে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কোনটো তেনে ক্ষেত্ৰত কেনেকুৱাকৈ আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ওলাই ল'ব আজিৰ মূল বিদ্যয়খনত আপোনালোকক সম্পৰ্কই জনাম চ' বন্ধু বান্ধৱীসকল আইডিটো উলিয়াৰ কাৰণে প্ৰথমতে আপোনাৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন দিব অ'পেন কৰি আপুনি চাৰ্চ কৰি দিব পি এম কিষাণ এইখানে লিখে আপনি সার্চ সার্চ করে তল স্ক্রলন করে দেখাব পি এম কিষাণ একটা লিঙ্ক দিয়ে আছে পি এম কিষাণ ডট জিও ডট ইন আপনি এইখান অফিসিয়াল লিঙ্ক ক্লিক করবেন ক্লিক কৰাৰ পিছত অলপহাই ৱেইট কৰিব ৱেইট কৰাৰ পিছত দেখা পাব আপোনাৰ ওচৰত সম্পন্নকৈ পেজটো খোল খাই যাব চ' বন্ধু বান্ধীসকল ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এখন সৰু ৰিকুৱেষ্ট যদি আপুনি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰায় তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ এটা সলফল ভিডিঅ' পাবলৈ হ'লে চেনেলটো প্ৰথমতে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি এতিয়ালৈকে এটা লাইক দিয়া নাই তেনে ক্ষেত্ৰত ভিডিঅ'টোত এটা লাইক কৰি দি দিব এতিয়া বোলক দেখা পাব আপোনাৰ ওচৰত পে'জটো এনেকুৱাকৈ খোল খাই যাব তলত স্কুল কৰি দেখা পাব ইয়াতে নাও ইয়াৰ ষ্টেটাছ বুলি এটা অপশ্যন দেখা পাইছে আপুনি জাষ্ট ইয়াতে ক্লিক কৰিব যেতিয়াই ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক আপোনাৰ ওচৰত এনেকুৱা ৱেব পেজটো আহি যাব তাৰপিছত দেখাব ইয়াত সম্পূৰ্ণকৈ আপোনাৰ ডিটেইলছটো দিয়া থাকিব ইণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তাৰপিছত ইয়াত এখন কেপচা দি আছে কেপচাটো বহাই দি যেতিয়া আপুনি গেট অ' টি পিত ক্লিক কৰিব তেতিয়া কিন্তু আপোনাৰ সম্পূৰ্ণখিনি গম পাই যাব যে আপোনাৰ শত নাম্বাৰ ইনষ্টলমেণ্টটো আপুনি কেতিয়া পাব যদি আপুনি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাজানে তেনেক্ষেত্ৰত কিন্তু আপুনি চেক কৰিব নোৱাৰে তেনেক্ষেত্ৰত বোলক আপোনাক দেখাই দিওঁ আপুনি কেনেকুৱাকৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ওলাই ল'ব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ওলাই লোৱাৰ কাৰণে দেখুৱাব ইয়াতে নৈয়ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যাব ফাষ্ট আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত তলত দেখাব এনেকুৱা কাঢ়ি যাব ইয়াতে দেখা পাইছে মোবাইল নাম্বাৰ আধাৰ নাম্বাৰ যিকোনো এটৰ সহায়ত কিন্তু আপুনি ওলাই ল'ব পাৰিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এতিয়া চাওক ইয়াত আপোনাৰ মোবাইল নাম্বাৰটো বহাই দি দিব দি দিয়াৰ পিছত ইয়াতে কেপচা দেখা পাইছে কেপচাটো ইয়াতে বহাই দিব বহাই দি দিয়াৰ পিছত দেখাপাব ইয়াতে গেট ডিটেইলছ আপুনি গেট ডিটেইলছত ক্লিক কৰি দি দিব কৰাৰ লগে লগে আপোনাৰ ম'বাইল ফোনত এখন অ' টি পি যাব জাষ্ট আপুনি অ' টি পিটো ইয়াতে বহাই দি দিব চাওক ইয়াতে অ' টি পি টো মোৰ ফোনত অলৰেডি ৰিচিভ হৈছে আপোনাৰ ফোনত যেতিয়া অ' টি পি আহি যাব জাষ্ট আপুনি ইয়াতে অ' টি পিটো বহাই দি দিব বহাই দি দিয়াৰ পিছত তলত দেখাব ইয়াতে গেট ডিটেইলছ বুলি এটা অপশ্যন দেখুৱাইছে আপুনি গেট ডিটেইলছত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক আপোনাৰ ওচৰত এনেকুৱাকৈ চাওক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহি যাব তাৰপিছত ইয়াত আপোনাৰ নেমটো শ্ব' হৈ থাকিব ইয়াতে দেখা পাইছে আপুনি যিখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহিলে জাষ্ট ৰেজিষ্ট্ৰেশ্যন নম্বৰৰ ওপৰত এটা কপি কৰিব কপি কৰাৰ পিছত দেখাব ইয়াতে জাষ্ট কপি আপুনি কপি কৰি লৈ ল'ব অথবা আপুনি স্ক্ৰীণশ্বটো দিব পাৰে এতিয়া চাওক ডাইৰেক্ট আপুনি বেক কৰিব বেক কৰাৰ পিছত তলত স্ক্ৰল ইন কৰি দিব স্ক্ৰল ইন কৰাৰ পিছত দেখাব যদি আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এপ বা পব পাই যায় জাষ্ট আপুনি কৰি দি দিব দি দিয়াৰ পিছত তলত স্কুল ঘটি দেখাব ইয়াতে আকৌ ন' ইয়াৰ ষ্টেটাছ আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত দেখাব ইয়াতে ইণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াতে এতিয়া আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দি দিব দি দিয়াৰ পিছত তলত দেখাব ইয়াতে কেপচা কেপচাটো আপুনি জাষ্ট ইয়াতে সম্পূৰ্ণকৈ বঢ়াই দি দিব লাগিব দি দিয়াৰ পিছত তলত দেখুৱাব ইয়াতে গেট অ' টি পি বুলি এটা অপশ্যন দেখুৱাইছে আপুনি গেট অ' টি পি প্ৰথমত ক্লিক কৰি দি দিব গেট অ' টি পিত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনাৰ ফোনত এখন অ' টি পি আহি যাব জাষ্ট আকৌ আপোনাৰ অ' টি পিটো ইয়াতে সম্পূৰ্ণকৈ বঢ়াই দি দিব লাগিব চাওক মোৰ ফলত অলৰেডি অ' টি পিটো ৰিচিভ হৈছে যদি আপোনাৰ ফোনত ৰিচিভ হৈছে তেনে ক্ষেত্ৰত এনেকুৱাকৈ আপুনি অ' টি পিটো বঢ়াই দি দিব বহাই দি দিয়াৰ পিছত দেখাব ইয়াতে গেট ডাটা গেট ডাটা ক্লিক কৰিব গেট ডাটাত ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত দেখাব আপোনাৰ ওচৰত সম্পূৰ্ণকৈ এনেকুৱাকৈ ডিটেইলছটো আহি যাব এতিয়া চাওক আপুনি আপুনি ইয়াতে সম্পৰ্কে দেখুৱা হৈছে এফ টুৱেল চিট ইয়েছ তাৰ পিছত ৰিজন আপোনালোকৰ কিমান তাৰিখৰ টকাটো একাউণ্টত সোমাইছে সম্পূৰ্ণ ডিটেইলছ কিন্তু আপুনি ইয়াতে চেক কৰিব পাৰিব চাওক বন্ধু বান্ধীসকল যিহেতু মই তিনিটা ইনষ্টলমেণ্ট লাভ কৰিছোঁ তেনেক্ষেত্ৰত দেখোঁ ইয়াতে তিনিটা ইনষ্টলমেণ্ট দেখুৱাইছে চাওক ইয়াতে থ্ৰী আৰ ডি ইনষ্টলমেণ্ট পে'মেণ্ট ডাউন তাৰপিছত ইয়াত আপুনি ক্লিক কৰিব যদি আপুনি ষোল্ল নম্বৰ বা সত্তৰ নম্বৰ ইনষ্টলমেণ্টটো পোৱা নাই তেনেক্ষেত্ৰত জাষ্ট ইয়াৰ পৰা আপুনি ষোল্ল সত্তৰ যিটো ইনষ্টলমেণ্ট আপুনি পোৱা নাই সেয়েহে ইয়াৰ পৰা আপুনি চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত জাষ্ট অলপ সময় ৱেইট কৰিব যিহেতু মই চাৰি নম্বৰ ইনষ্টলমেণ্টটো পোৱা নাই বা কিস্তিটো পোৱা নাই তাৰ কাৰণে মই চাৰি নম্বৰ কিস্তিটো চিলেক্ট কৰিছোঁ চিলেক্ট কৰাৰ পিছত অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত দেখুৱাব সম্পূৰ্ণকৈ ডিটেইলছটো আপোনাৰ ওচৰত শ্ব' হৈ যাব যে আপুনি কিমান তাৰিখত টকাটো লাভ কৰিব পাৰিব তেতিয়া চাওক ইয়াতে সম্পৰ্ককে আপোনালোকৰ চ হৈ থাকিব এপ টি অ' পৰিচিত নহয় যিহেতু আপোনালোকৰ এতিয়ালৈকে কোনো ধৰণৰ এপ পি অ' পৰিচিত হোৱা নাই যদি আপোনালোকৰ এপ টি অ' পৰিচিত হয় তেনে ক্ষেত্ৰত কিন্তু অতি শীঘ্ৰে আপোনাৰ বেংক একাউণ্টত টকাটো সোমাই যাব আপুনি এতিয়া চেক কৰক ইয়াতে আপোনাৰ এপ টি অ' প্ৰচিড ইয়েছ আছেনে নাই তাৰপিছত আপোনালোকে কেইটামান গুৰুত্বপূৰ্ণ কাম কৰিব লাগিব চাওক ইয়াতে দি আছে সম্পূৰ্ণকৈ লেণ্ড চেডিং ইয়াতে ইতে ল্যান্ড শেডিং ইয়েস আছে নাই তার ই কে ওয়াই স্টেটাস ইয়েস আছে না নাই তারপর আদার ব্যাঙ্ক একউন্টেডিং ইয়াতে ইয়েস আছে নাই যদি সকল খেয়ে ইয়েস থাকে তেনে ক্ষেত্রে কিন্তু আপনার যনস্টলমেন্ট পাবলিয়া থাকে আপনার ব্যাঙ্ক অকা কিন্তু শুভে সুমাই যাব আর যদি কোনোবা কোনো আপনাদের আহি আছে তেনে ক্ষেত্রে নিশ্চয় আপনি কমেন্ট করে নিশ্চয় আপনাদের সম্পূর্ণকে এটা ভিডিও সম্পূর্ণকে জানাম যে আপনার কি লাগিব বন্ধু বান্ধব সকলে যে মূল ভিডিও খত আপনার কিফরমেশন দিবল আছিলে ভিডিওটি ভাল লাগলে লাইক কমেন্ট শেয়ার কৰিব আর যদি তোলকে চেনটি সাবস্ক্রাইব করা এলাকায় নতুন নতুন ইনফরমেটিভ তথা হেল্পফুল ভিডিও পাবলে হলে চেনলটি সাবস্ক্রাইব করলে না সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও